হেল্ল' এভৰিৱান, আছালামু আলাইকুম, নমস্কাৰ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে, সুস্থ আছে। মোৰো বৰ্তমান ভালেই। মই ফাহিনে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া আজি পাছবেলা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এতিয়া ওলাই মেলি ঈদ খাব যাব ওলাইছোঁ, ভাবিলোঁ ভিডিঅ'টো কৰোঁ। জেঠাইডোখৰলৈ যাম, যাওঁতে মাহীডোখৰতো সোমাই যাম, তাৰপৰা মামাহঁতত সোমাম আৰু ৰাতি জেঠাইডোখৰত ভাত খাম। ঘৰৰ গোটেইকেইটাই যাম, আবা নাযায়। আবা ঘৰখীয়া, আমিজাত যাব, কেকাহঁত যাব আৰু মই যাম। আৰু ভাবিলোঁ ভিডিঅ' এটা কৰোঁ আৰু ক'ত ক'ত যাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। চাই থাকিব ভিডিঅ' শেষলৈকে। এতিয়া গৈ লওঁ। এইফালে আৰিয়ানক আবাই গাড়ীত বহাই থৈছে। যাবি নি আমাৰ লগত? ইচি, হাঁহিৰাম হাঁহিৰাম গাড়ী চলাইছে দে। বল চলা চলা, তাকলো তকলো, এইটো তাকলো তাকলো, তকলা ল'ৰা এইটো। এতিয়া আমি আহি আছোঁ আৰু এতিয়া আমি নামদি চাৰিআলি পালোহি আৰু চাকচোন ঈদত যিবিলাক লাইট লগাইছিলে সেইবিলাক লাগিয়ে আছে। বাটতে মিঠাই লবৰ সোমাইছিলোঁ আৰু এইফালে ফুচকাৱালা দেখিলোঁ, ফুচকাও খাই ল'লোঁ। ফুচকা খাই গাড়ীত আহি বহিলোঁহি আৰু ককাই এতিয়া মোক চানা আনি দিছে। এতিয়া পালোহি আমি জেঠাইডোখৰ আৰু এইফালে মোবাইলত খেল চোৱাত লাগি গ'ল। এইটো পাৰ্চ যিটো মই ঈদত গিফ্ট পাইছিলোঁ, আপোনালোকক দেখুওৱা হোৱা নাছিল, আজি লৈ আহিছিলোঁ সেইবাবে আপোনালোকক দেখাই দিলোঁ। মোৰ কেইবাটাও পাৰ্চ ব্যৱহাৰ নকৰাকৈ আছে, তথাপিও গিফ্ট পালে ভাল লাগে, যিটো মোৰ বহুত বেছি ভাল লাগিছে। গিফ্টৰ নামত লাগিলে সৰু কিবা এটাই হওক, ভাল লাগে বহুত। এইফালে এতিয়া জেঠাই চাহ উলিয়াইছে। এতিয়া জেঠাইডোখৰত চাহ এটা খাই বহি আছোঁ, আগতে মাহীহঁতৰ সোমালোঁ, তাত ভিডিঅ' কৰিব নহ'ল আৰু অকণমানি অকণমানি টিকি দুজনী আছে, ৰ'ব দেখাম। কি খাইছা? সেইটো কি হয়? আপেল। তুমি কি খাইছা? ইচ ইচ ইচ, বুঢ়ী মানুহ, বুঢ়ী মানুহ দেই, এজনী বুঢ়ী মানুহ। মাহীৰা টেকনিকেইটাও ভাল লাগিছে দেই। আৰু তোমাৰ নামটো কৈ দিয়াচোন ধুনীয়াকে, এইফালে চাই কোৱা, মোবাইলটোতে চাই কোৱা, নামটো কি? মাহীৰা আমিন। অঁ তোমাৰটো ভনী নামটো কি তুমি কৈ দিয়া? ভনী নামটো কি? জেঠাইহঁতৰ ঘৰত আৰু আলহীও আছিল, বৌ দুগৰাকী আছিল আৰু সেই বৌ দুগৰাকীৰ ছোৱালী হয় দুজনী। ইমান মৰম লগা চাওকচোন আৰু কিমান মৰম দুজনী, দুইজনী একদম ডিঙিত ধৰা ধৰিকৈ চুমা খাই আছে, চাওকচোন কিমান মৰম লাগিছে দেখিবলৈ। সিহঁতৰ লগতে বহুত টাইম থাকিলোঁ আৰু তাৰপিছত ভাত উলিয়াবলৈ হ'ল আমাৰ আৰু খাই মেলি ঘৰলৈ আহিলোঁ। তাৰপিছত আৰু ভিডিঅ' কৰিব নহ'ল আৰু বহুত নাজিয়াই আছিল, তাৰপিছত দেখাবও নহ'ল মোৰ ভিডিঅ'ত। আৰু এয়া হৈছে পিছদিনাৰ ভিডিঅ'। জেঠাইঘৰৰ পৰা অহাৰ পিছত আৰু ভিডিঅ' কৰা নহ'ল, ৰাতি দেৰি হ'ল অহা। আৰু আজি আমি বৌহঁতৰ ঘৰলৈ আহিলোঁ, বেটীজনী চুলি কাটিলে আৰু দোৱা কৰাইছিল আজি। বেটীজনী জন্ম হোৱাৰ পিছত দোৱা কৰা হোৱাই নাছিল, ৰোজা মাহ সোমাইছিল, সেইকাৰণে আজি দোৱা কৰালে। দোৱা কৰাৰ পিছত এনেকৈ বৌয়ে বেটীজনীক লৈ বাহিৰলৈ ওলাই আহিছিল আৰু এনেকৈ তামোল লৈ কিবা কিবি নিয়ম কৰিছিল আৰু তাইক লিখাইছিলোঁ তাইক আঙুলিটো ধৰাই পেলাই। সেইবিলাকো মই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ, তাই যাতে ডাঙৰ হ'লে চাব পাৰে, আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। এয়া লিখিছে তাই। লিখিলে দেই আমাৰ ছোৱালীয়ে, ইংৰাজীটা লিখি দিয়ক, এ অ এক দুই শুনিলে এক ওৱান টু থ্ৰী, এক দুই লিখক, এক দুইকেইটা পাহৰি দিব, এক দুই তিনি, এ বি চি ডি, এ বি
লিখিলা দেই, ইয়া লিখিলা দেই আমাৰ ছোৱালীজনী। এতিয়া স্কুল যাব আৰু কাইলৈ পৰা স্কুললৈ পঠাই দিব লাগে। এতিয়া বেটিক বাহিৰত লিখাই মেলি ভিতৰলৈ আনিলে আৰু এতিয়া দাদীয়েকে মিঠাতেলত ডিম এটা লগাই তাই গালত হাতত ভৰিত এনেকৈ সানি দিছে, এনেকুৱা কৰিলে বোলে হাত ভৰি নাফাটে, আৰু এনেকুৱা বোলে আমাকো কৰিছিলে আমি সৰু থাকোঁতে। আৰু এতিয়া কিছুমানে ক'বও পাৰে নাপায় বুলি, কিন্তু নিয়ম হিচাপে নাই কৰা, এনেই ফূৰ্তিতে কৰিছে আৰু মুৰব্বীবিলাকে কৰিবও ক'লে, সেইকাৰণে কৰিলে আৰু অকণমান ফূৰ্তি আৰু ভালো লাগে ন। এতিয়া হৈ গ'ল এইবিলাক কৰা, এতিয়া বোলে দাদীয়েকে কিবা দি তাইক কোচত ল'ব লাগে। এইফালে এতিয়া আপিজনে তাইক পইচা দিছে আৰু আজি তাকলি কৰি দিলে ছোৱালী আজিৰ পৰা বাহিৰলৈ উলিয়াই পাই ওলাব পাৰিব আৰু। আজি কি বাজ ওলাব বুলি কয় নে বাজ ওলাই ওলালে আৰু। এতিয়া মানুহবিলাকে খাই মেলি গ'ল আৰু এতিয়া ঘৰৰ মানুহখিনিলৈ খাবলৈ উলিয়াইছে খুৰীহঁতে। সেয়া আপোনালোকক অকণমান দেখাই দিলোঁ, এফালে খাই আছে খুৰীহঁতি। আজি ভিডিঅ'টো মই ইমানতে শেষ কৰোঁ। আপোনালোক সকলোৱে দোৱা কৰিব বেটীজনীক যাতে আল্লাহে সদায় ভালে ৰাখে, তাই যাতে ভাল মানুহ হয়। আৰু বেলেগ এটা ভিডিঅ'ত আপোনালোকক আকৌ লগ পাই আছোঁ। আজিলৈ বাই বাই।